মই নার্ভাস কি কইছি মান বড় মানে জানা জানো খালি সকলে প্রে করবে হানির কারণে হ্যালো এভরিওয়ান আজি দিনটো আপোনাক সকলোকে স্বাগতম জানাইছো মোৰ মুখখনৰ হাঁহিটো দেখি আপোনালোকে গম পাইছে যে কিবা এটা ভাল হেৰি কালি যে কৈছিলো তাহাঁতি মানে মলটোত লগ পাই পেলাই নীৰক অডিশ্যনৰ কাৰণে হেৰি কৰিছিলে তাৰপিছত কৈছিলে যে কাইলৈ ফোন কৰিম বুলি মই ভাবিছিলোঁ যে কৰিব নকৰে ইমান গম নাপাওঁ ন যিমানে যি নহওক কাৰণ আমি এইবিলাক এজেঞ্চিটোৰ বিষয়ে খবৰ লওঁতে ভাল এজেঞ্চি হয় এটা তাহাঁতৰ মেইন মানে হেড ব্ৰাঞ্চটো বম্বেত আছে গতিকে মানে অকণমান খা খবৰ ল'লোঁ আৰু বস্তুখিনি ভাল গতিকে ভাবি আছিলোঁ বাৰু যে ফোনটো আহিলে হয় আহিলে হয় আৰু এতিয়া ফোনটো আহি গ'ল গতিকে মোৰ মনটো বিৰাট বেছি ভাল লাগিছে কাৰণ সি পোৱা নোপোৱা পিছৰ কথা বাট তাক অডিশ্যনটোৰ কাৰণে যে ছিলেক্ট কৰিছে মোৰ কাৰণে সেইটো বহুত ডাঙৰ কথা যদি কেনেবাকৈ কিবা এটাত সি ওলাব পাৰে কিমান ভাল লাগিব ন ডাঙৰ যদি স্ক্ৰীণত আমি তাক দেখা পাওঁ আৰু এতিয়াতো ফাৰ্ষ্ট ক্ৰাই কাৰণে হয় কালি কোৱা মতেতো ফাৰ্ষ্ট ক্ৰাই কাৰণে হয় বাৰু বাকী মই একজেক্টলি ডিটেইলছ নাজানো গতিকে গৈ পাই লওঁ যি হয় যি নহয় খালি এবাৰ গৈ পেলাই অডিশ্যনছটো দিয়াই আহোঁচোন মইতো আগতে পৰা এনেকৈ বহুত অডিশ্যন দিছোঁ বম্বেত নিজে আগতে কৰা যে সেইকাৰণে আচলতে এটা বেলেগ এটাও হেৰি হৈ যায় মানে নাজানো মোৰ কিয় ইমান ফূৰ্তি লাগিছে বাৰু মই ক'ব নোৱাৰোঁ বাট ষ্টিল কালি বাকো ক'লোঁ বায়ো বিৰাট ভাল পাইছে যে যিমানে যি নহওক এটলিষ্ট তাক ছিলেক্ট কৰিছে তাহাঁতি সেইটোৱে আমাৰ কাৰণে বহুত ডাঙৰ কথা পিছৰখিনি পাই নাপায় নাপালেও মোৰ একো আপত্তি নাইকিয়া পালেতো বাৰু একদম বিৰাট ভাল পাম বাকী এতিয়া খালি তাক জগাব লাগে আমাৰ মানে একদম টোপনিত হেৰিটো আমাৰ একদম ওচৰতে ইয়াৰ পৰা মানে 10 মিনিটৰ ডিফাৰেঞ্চ ইয়াৰ পৰা খাৰাই এতিয়া পল্ট ঘৰৰ ওচৰতে তাহাঁতৰ অফিচটো মই নাৰ্ভাছ কিয় কৰিছোঁ ইমান বাৰু মই নিজে নাজানো সি খালি ভালকৈ কৰিলেই হয় আৰু তাত গৈ পেলাই কাৰণ কেমেৰা শ্বুটিং কৰিব নাই তাত গৈ পেলাই কেনেকৈ কি কৰে এতিয়া মই নাজানো তাহাঁতি কৈছে যে নৰ্মেলি সি খেলা ধূলা কৰি থাকিলেই হ'ল মানে তাহাঁতৰ কথা চকাটো বাৰু সেইবোৰ নকৰে কাৰণ মই অলৰেডি ক'লোৱে যে সি হিন্দী ইংলিছ ভালকৈ নাজানে তাহাঁতি কৈছে লেংগুৱেজৰ কোনো বেৰিয়াৰ নাইকিয়া আপুনি সেইবোৰ চিন্তাই নকৰিব আমি যদি কিবা হেৰিও থাকে সি খেলি থকাৰ মাজতে আমি ডাব কৰি দিম সেই বস্তুখিনি মানে ইয়াত তেনেকুৱা হয় যে আমি যেতিয়া ধৰি লওক কিবাকিবি ক'বলগীয়া থাকে আগতে তেনেকুৱা হয় আমি 1, 2, 3, 4 এনেকৈ কৈ দিওঁ সেইখিনি ডাব কৰি দিওঁ গতিকে এতিয়া আমাৰ প্ৰধান কামটো হৈছে নি মাইনাক পটককৈ উঠাই লওঁ কাৰণ আমি তালৈ 1.5 ঘণ্টাৰ ভিতৰত পাবগৈ লাগিব উঠ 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 আই থিংক এইযোৰ পিন্ধাম তাক চাহ পিনে হাই দিয়া ইয়াৰ শ্বাহৰুখ খান ফাইনেলি আমি ওলাই আহিছোঁ আমাৰ নিৰ্মাণে কোন আজি তেওঁ হেনো বোলে শ্বাহৰুখ খান দেই এতিয়ালৈকে মোৰটো ঠিকে আছে অ' ভাই মোৰ দাঁতে চাতে লেট্ৰিন লাগি আছে কিমান লৰালিকে ওলাইছো মানে হেৰি হৈ গৈছেগৈ আমাক আণ্টি কি দিব শ্বাহৰুখ খানৰ বন্ধুক দিব ন শ্বাহৰুখ খানৰ অ' নিমানে গপ্লে একদম কেনেকৈ দিব হাই ফাইভ ইয় হাই ফাইভ দিম ন আমি এনেকৈ গপ্লে তাৰপিছত শ্বাহৰুখ খানৰ বন্ধুক দিব বুলি আহিছে তোমাৰ শ্বাহৰুখ খান অ' নিমানে শ্বাহৰুখ খান আহিছিলে ভগৱানে কওক তাত গপ্লে মোৰটো এনেকৈ ভালকৈ থাকিলে গ'ল খালি মাৰ নামটো জান আৰু দেউতাৰ নাম ফাদাৰ্ছ নেম এয়া আমাৰ নিমানে অডিশ্যন চলি আছে বেছিকো কোৱা নাই তাৰ নাম মাকৰ নামৰ দেউতাকৰ নামে সুধিছে সেইটোকে খালি 3-4 বাৰমান সুধিলে আৰু লাষ্টত এখন বৰ্ড দিলে পেলাই থিয় হ'ব দিয়ে কিন্তু সি যেনেকৈ ক'লে তেনেকৈ কৰিলে অডিশ্যন চলি মেলি গ'ল আৰু এতিয়া আমি আহিছোঁ বন্দুক কিনিবলৈ কাৰণ বেচাৰাতে ইমান বন্দুকৰ আশাতে অডিশ্যন দিলে ভালকৈ সেইকাৰণে আমি আহিছোঁ তাৰ কাৰণে বন্দুক এটা কিনিবলৈ বন্দুক পাই গ'লোঁ ন আমাৰ নিমানে আজি বিৰাট ভাল ল'ৰা একদম গুড বয় ইমান ধুনীয়াকে তাত যেনেকে কৈছে যি কৰিছে তাকে কৰিছে ন কল্যাণ আৰু আমি আহি পাইছোঁহে একদম বৰষুণ দিছে ভাগ্য ভাল আমাৰ ভালে ভালে চাব হৈ গ'ল কাৰণ তাত য'ত আমি গৈছিলোঁ ভিতৰত পাৰ্কিং নাছিলে বাহিৰত পাৰ্কিং কৰিবলৈ যাবলগীয়া হৈছিলে এই ৰং মোৰ ভৰি তলত নুসোমাবি সিহঁতকেইটাই আকৌ আহি আহি ভৰি তলত সোমাই থাকিবি মানে ভৰিত হেৰি কৰি পেলাই পেট পেলাই পেলাই খুই থাকিবলৈ বৰ ভাল পায় আৰু আমাৰ নিৰে আজি বন্ধুক এটা কিনি আনিছে নহয় এতিয়া সেইটো দি ভয় খুৱাব ৰং ৰচিক বাকী আমি এসপ্তাহৰ ভিতৰত গম পাম বুলি কৈছে ৰিজাল্টটো কি হয় কি নহয় নাজানো আৰু যি হওক লাগিলে খালি সকলোৱে প্ৰে কৰিব হানিৰ কাৰণে যাতে সি যদি পাই যায় কিবা এটা বৰ ভাল লাগিব কিবা এটাত ক'ৰবাত ল'ব পাৰিলেও এটা মনৰ হেৰি ন ভাল লাগি থাকিব
এতিয়াও একদম মানে ফুটি কব নোৱাৰা হৈ আছে খালি নি ন ন সা কেনেকে ৰঙক ভয় পাইছে ভাই ৰঙে কামৈলি কি কৰিবা ভয় ভান্তি নাই আজি আমি আকৌ আহিছোঁ মললৈ কালি আচলতে আমি আহিছিলোঁ ডি আই ৱাই বুলি এখন দোকানলৈ তাত বহুত বস্তু সস্তাত পায় কিন্তু কালি আমি কুশলস পাইপলৈ আৰু নিৰ খেলা পাইপলৈ সব আমাৰ বন্ধ হৈ গ'ল আমাৰ সেইখনলৈ যোৱাই নহ'লে বহুত দেৰি হৈ গ'লগৈ সেইকাৰণে আজি বোলো যাওঁ আৰু তাত বস্তুবোৰ বহুত সস্তা সস্তা দামত পায় মই দেখুৱাম বাৰু আপোনালোকৰ সেইকাৰণে ভাবিলোঁ আজি এটা ভিডিঅ' হেৰি কৰোঁ দেখুৱাবলৈ ভাল হ'ব চলো আজি আমি যাওঁ ডি আই ৱাই ন কল ডি আই ৱাই পুলিত আছে বাকী আৰু ক'ত আছে নাজানো ইয়াৰ ফিনিক্স মলটোত আছে আৰু হেৰিত আছে এয়াৰপৰ্টৰ চক্ৰমা মলটোত আছে বস্তুবোৰ বৰ ধুনীয়া ধুনীয়া আছে আমাৰ ল'ৰাই হেৰিটো এটা ভোভো এটা ছাতি সেইদিনাখন আৰু ছাতিটো চাইছিলে সেইকাৰণে মই বোলো লওঁ যা আজি ছাতি এটা টাৱেল কম্বল চব বস্তু ভাল ভাল আছে কিন্তু কম্পেৰিটিভলি ইয়াতকৈ এয়াৰপৰ্টৰ যিটো মল আছিলে তাত দামবোৰ বেছি কম আছিলে পিছে মই যিটো বস্তু বিচাৰি আছিলোঁ মই পাই গ'লোঁ বৰ ধুনীয়া বস্তু এটা পাইছোঁ এইটো এটা ক্লাচ হয় এনেকৈ খোপাটোৰ নিচিনা মাৰি থৈ এইটোলৈ হ'ল খালি কালাৰ অপশ্যন বেছি নাই অকল এইটোৱে আছে এইটো ভাল লাগিবনে বাৰু ভাল লাগিছেনে বাৰু বগা চগা নাই নীলা আৰু এইটো আছে নীলা নেভি ব্লু নেভি ব্লু বৰ ভাল লাগিছে আমাৰ নীৰে যি বস্তু দেখিছে চব উঠাইছে বলৰ পৰা হেৰি পৰা আৰু এটা বস্তু উঠাই নাই তাতে ইটো বস্তু পেলাই দিয়াকৈ নালাগে বুলি এইবাৰ কিনো এটা হেলমেট উঠাইছে আৰু বহুত বস্তু আছে যিবোৰ আমাক দৰকাৰ নহয় আচলতে এইবোৰ এইফালে চাই লাভ নাই এইবোৰ আমাক নালাগেও লৈ যাবও নোৱাৰোঁ সেইকাৰণে এইফালে আমি আকৌ লেগ গুচি যোৱা এফালে অঁ এয়াই ৰ'বা ৰঙৰ ৰচি হেৰি পালেগৈ এতিয়া ল সেইডাল তই খেল ল ৰঙৰ কাৰণে লৈ ল তেনেকৈ নেখেলে খেলা বস্তু কম হৈছে যে তাৰ অপশ্যন সেইকাৰণে সেই ৰং ৰচিৰ যিবোৰ খেলা বস্তু সেইবোৰ লৈছে মানুহে আমাৰ কলমানীয়া গৈছিলে বজাৰ কৰিবলৈ কেইটামান সেইকাৰণে আমি অকণ টাইম পাছ কৰোঁ কিবা ইউনিষ্টা বুলি এটা নতুন হেৰি খুলিছে ইউষ্টা নতুন হেৰি ডিজাইনবোৰ বিৰাট ধুনীয়া ধুনীয়া মানে কাপোৰবোৰ কিবা অবলং নিচিনা নে মই অবলং হৈছোঁ নাজানো আগতে মই মিডিয়াম পিন্ধো তাত স্মলবোৰ পিন্ধিম বুলি গৈছিলোঁ স্মলবোৰো মোলে একদম ঢিলা ঢিলা কিবা এটাও একো ফিটিং ভাল নহ'লে সেইকাৰণে ওচৰতে মেক্স আছে ভাইটিও আহি পোৱা নাই এইবাৰ মেক্সত হামলা দিওঁ বৰ ভাল লাগিছে না অকল মোমাই গ'ল কোনে পায় এতিয়া মন দাদা শান্তিত কাপোৰবোৰ চাব পাৰিম আৰু আজি হৈ গ'ল নেক্সট ডে কালি বজাৰৰ পৰা সেই কৰা নহ'লে আৰু দিনটো আমি কেক কৰি ব্যস্ত হৈ থাকিলোঁ ইমান বৰষুণ দিলে একদম মানে বিজুলী ঢেৰেকনি ন ভয় খাই গ'লোগৈ একদম মায়ে ময়ে নিয়ে শুব লৈছিলোঁ অকণমান যিকেইটা বিজুলী পৰিলে একদম মানে মুখতে পৰা নিচিনা পলটো গোটেই গ্লাছ মানে গোটেই ৰুমকেইটাৰ এটা চাইডে অকল গ্লাছ পৰা ন চকুতে পৰা নিচিনা লাগে নিৰে ভয় এটা আইতা মোক ধৰি থাকা বুলি এটাক ধৰি ধৰি শুলে আৰু তেওঁ আমাৰ উৎপাত আৰম্ভ হৈ গ'ল তাৰ বেলুনটো ফুচি গৈছিলে এতিয়া বিচাৰি পাই গ'লোঁ ন খালি বেলুনটো ফুটাটাই গ'লে সেইকাৰণে এতিয়া বেলুনটোত ডাবল টেপ লগাই দিছোঁ ডাবল টেপ লগাই পেলাই এতিয়া আমি বেলুন ফুটাবলগীয়া হৈছে আৰু আমাৰ কাইলৈ বিজয় শৰ্মাটা যাবগৈ পিতা আমি ইয়ালৈ অহাৰ মেইনলি এটা কাৰণ হৈছে এইটো যে পিতা আচলতে কাইলৈ পিতা গুৱাহাটীলৈ যাবগৈ মা বাৰু হায়দৰাবাদ যাব মোৰ লগত কিন্তু যোৱাৰ আগতে নীৰক নহ'লে লগ নাপালেহেঁতেন সেই নীৰক যে লগ পাব লাগে জীয়েকৰ কাৰণে মৰম নাই নাতিৰ কাৰণে বেছি মৰম হয়ো মই অহা দিনাখনে এয়াৰপৰ্টত মোক এটাও চোৱাও নাই কিন্তু কিন্তু অঁ সেইকাৰণে পিতা কালিতে যাবগৈ কাৰণ পিতাৰ মিটিং আছে মাক বোলো কেইদিনমান ৰাখিম তাৰপিছত ময়ো গৈ আছোঁ গুৱাহাটীলৈ গতিকে বহুতৰে মেছেজবোৰ আহি আছে লগ পাব মন যায় হেৰি বুলি আমি চেষ্টা কৰিম এইবাৰ গুৱাহাটীলৈ গ'লে গুৱাহাটীত মিট এটা ৰাখিবৰ কাৰণে অঁ চবকে লগ পাবৰ কাৰণে ক'ত কেনেকৈ কি কৰিব পাৰে মোক আইডিয়াবোৰ আপোনালোকে দিব মানে ওচৰতে কোনোবা এটা জেগাত হ'লে ভাল হয় যাতে আমি চবেই মিলাব পাৰোঁ আৰু তেনেকৈ অকণমান কথা পাতি ল'ম বাৰু কেইদিনমান থাকেই যাম বুলি ভাবিছোঁ
গতিকে মই কেতিয়া যাওঁ কি কৰোঁ ডেটবোৰ আগতীয়াকৈ জনাই থ'ম। বাকী গৈ পেলাই গুৱাহাটী লগ পাম সকলোকে। আৰু পিতা কাইলৈ ৰাতিপুৱা 4:30 যাব লাগিব, 6 বজাত ফ্লাইট পাবগৈ। কেইটা বজাত? 2 বজাত। কলিকতাত 4 ঘণ্টা ৰ'ব লাগিব। ক'ত গ'লে যে? ককা ক'ত গ'লগৈ? ককা গুৱাহাটী গ'লগৈ। আজি ৰাতিপুৱা পিতা যোৱাৰ পৰা আমাক ভিডিঅ' কৰা হোৱাই নাই, মানে মনটো ভাল লাগি নাথাকে নহয়। পিতা যোৱাৰ পিছত আকৌ কৰাই হোৱা নাই। তাৰপিছত এখন ওলাই মেলি গ'লোঁ বজাৰলৈ, যি দবা পিতা বৰষুণ দিলে, তাৰ এতিয়া আমাৰ নিমাই নাই সেই ৰং। উঠিলে ৰং ৰেচি উৎপাত ৰঙে মানে বগাই দিলে কাৰণে সি ভয় খালে। আমাৰ নিৰে আজি আমি নেইল পলিচ কিনিলোঁ, এতিয়া তেওঁক লগাব লাগে নেইল পলিচ। আৰু আজি আমাৰ ভাইটিয়ে বনাইছে চিকেন। কি চিকেন? মাৰাঠী ডিছ বনাবলৈ, তেতিয়া বোলো মই ভিডিঅ' কৰিম। কিবা এটা মাৰাঠী স্পেচিয়েল বনালে ভাল লাগিব, কাৰণ ইয়াত যিহেতুকে খাটাই হৈছে, মাৰাঠীবোৰে খালি খুব জ্বলা খায়, গতিকে আপোনালোকে খাব পাৰিব। যেনেকুৱা আমি জলকীয়া নিদিয়াকে বনাব দিওঁ, মই যে দিয়ে বনাই খালি জ্বলা নিদিয়াকে বনাব। আৰু ভাইৰে এতিয়া চিকেনটো দিওঁ। কি কি দিলে? খাৰা মচলা। সি খাৰা মচলা খাৰা মচলা কৈছে, মাক সুধিছে খাৰা মচলাটো ক'ত থলা, মায়েতো বুজি পোৱা নাই। খাৰা মচলাটো মানে য'ত চব মিক্সকৈ থাকে একেলগে, পেকেটা পায় দালচেনি, লং, ইলাচি, ষ্টাৰটো, তেজপাত চব মিক্সকৈ থাকে। গতিকে সি মিঠাতেল, মিঠাতেলত সেই খোপা দিলে মানে ইলাচি, লং, দালচেনি, তাৰপিছত তেজপাত, তাৰপিছত আলু কেইটামান দি পেলাই এতিয়া চিকেনটো ফ্ৰাই কৰিব। আজি আমি আমাৰ পলে বনোৱা চিকেন খাম দেই। আদা নহৰু জলকীয়া পেষ্ট বনাই পেলাই মিক্সিত এক দিব, চিকেনখিনি অলৰেডি ইমানখিনি ফ্ৰাই হৈ গ'ল। অঁ, আমাৰ ভাইটিয়ে মানে ভিডিঅ' নকৰে যে, সেইকাৰণে তেওঁ নাজানে কিছুমান বস্তু পাহৰি থাকিলে। মই ফোন এটা আহি আছিলে, মোৰ সখীৰ লগত কথা পাতি আছিলোঁ বিস্কুটৰ লগত, কি চব বস্তু অলৰেডি দি দিলে মচলাবোৰ। মোক কৈছিলে মচলা দিলে মোক মাতি দিয়ে বুলি। মচলা জিৰা ধনিয়া কি কি দিলে কৈ দিয়া? আদা নহৰু জলকীয়া পেষ্ট মানে এইটো মিক্সিত দি পেলাই, অঁ এইফালে লাইটটো আন্ধাৰ হৈছে ৰ, অঁ অকণমান পানী কৰি পেলাই তাৰপিছত নেক্সটো মচলাখিনি দিলো। আলু দিছে সি আজি, কালাৰটো বেয়া ধুনীয়া হৈছে বাৰু। তেতিয়ালৈকে আমি অনুপমা চাই লওঁ। বনাই মেলি আজৰি হৈ গ'ল, ভাবিলোঁ 15 মিনিটমান গান শুনো, কিন্তু এয়াহে গতি দেখিছেনে, মোমায়েকৰ উকুলেলেখন লৈ পেলাই নিৰেহে বজাবলৈ ধৰিলে। মোমায়েক ঠাণ্ডা মুণ্ডা যে খুব চল পায় সেইকাৰণে, আৰু তাৰপিছত ৰঙক ভয় খাবলৈ লাগিলে। এই বাইকখন লৈ পেলাই ৰঙক খেদে আৰু ৰঙে ভয়তে পলাই ফুৰিছে। তাক ভাত পানী খুৱাই মেলি আজৰি হ'লোঁ আৰু আজি বোলে নিৰ্মাইনা পল মামাৰ লগত শুব। পল মামাৰ লগ নেৰাই হ'ল, হয়ো আচলতে মোমায়েকক আগতে ইমান লগ নাপায় নহয়, এতিয়া লাষ্ট এমাহতে বহুতবাৰ লগ পাইছে, গতিকে মোমায়েকক এতিয়া বেছিকৈ চিনি পোৱা হৈছে। হায়দৰাবাদ অহাৰ পিছত আমাৰ এইটোৱে ভাল হৈছে, এফালে পুনে ভাইটিৰ ঘৰ আৰু এফালে বেংগালোৰত ভণ্টিৰ ঘৰ, যেতিয়া য'ত মন যায় গৈ থাকিব পাৰোঁ। আৰু গুৱাহাটীতো গৈ আছোঁ। আৰু বহুতে মোক সুধি আছিলে যে এতিয়া বৰ্তমান ক'ত আছা? এতিয়া আচলতে বৰ্তমান আমি হায়দৰাবাদতে আছোঁ, যিহেতুকে নীৰৰ স্কুল আৰম্ভ হৈ গ'ল যোৱা সপ্তাহৰ পৰা, আৰু সি স্কুল গৈয়ো আছে, এইবাৰ তাক নাৰ্চাৰীত দিলোঁ। এই ভিডিঅ'খিনি কেইদিনমান আগৰ হয়, কিন্তু কৰি থোৱা আছিলে বাবে আৰু এই ট্ৰেভেল কৰি থকাৰ কাৰণে ভিডিঅ'বোৰ দিওঁতে আচলতে অকণমান পলম হৈছে। বাকী মই জুলাই 1 উইকত গুৱাহাটীলৈ গৈ আছোঁ, সেইখিনি আপডেটবোৰ দি থাকিম, গতিকে ভিডিঅ'বোৰ চাই থাকিব। আৰু সদায় কোৱাৰ দৰে, যদি চাই ভাল লাগিলে লাইক কমেণ্ট কৰিব, আৰু যিটো নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কিন্তু দেই। বাই বাই।